नमस्कार पुनः एक नतुन भिडिओ स्वागत जानसो आज भिडिओ आमार गाँव जय विजय प्रतिष्ठा करिसे तार ऊपरते भित्ती भिडिओ बनाइछो आशा करूँ आपनालोके चाय भाल पाबो आरु हेखर लैके चाबो बुली आशा करिलो। एया हैछे पुवार दृश्य सकलो उलाइछे जाबोले आमार ओसरते एखन हत्त आछे तार परै आनिबो आपनालोके चाय थाको कम पाबोए। এয়া আমাৰ যাত্ৰা আৰম্ভ হৈছে প্ৰথম গাড়ীখনত গৈছে ভকতসকল তাৰ পাছত গৈছোঁ আমি আইতাসকল সকলো আমি গৈ আছোঁ আংগী পালোহি সকলো নামিছে যাবলে এয়া সকলো বহি থকা দৃশ্য সেৱা লোৱাৰ দৃশ্য এয়া জয় বিজয়ক তুলিছে গাড়ী মানে আগত এটা স্লোপিং আছে সেইকাৰণে এতিয়া হোৱাই লৈ যোৱা হৈছে তেওঁলোকক গাড়ীখনত উপযেতিয়া স্লোপিংটো পাৰ হ'ব তেতিয়া উঠাই দিয়া হ'ব। জয় বিজয় আছিল সত্য যুগৰ প্ৰভু নাৰায়ণৰ দুৱাৰক্ষী তেওঁলোক যেতিয়া দুৱাৰক্ষী হৈ আছিল তেওঁলোকৰ সেই সময়খিনিত তেওঁলোকে নিষ্ঠা আৰু সততাৰে নিজ নিজ কৰ্তব্যসমূহ পালন কৰিছিল। ইমান এটা ধুনীয়া সময় ধুনীয়া ক্ষণ আমাৰ নামঘৰলৈ তেওঁলোকক নিবলৈ আহিছোঁ সেইকাৰণে ভাবিলোঁ আপোনালোকক এয়া সকলোৱে ধৰি তেখেতসকলক থিয় কৰি দিয়া হৈ গ'ল এতিয়া সকলো যাবলৈ ওলাইছে। আমি আমাৰ গাঁৱৰ নামঘৰ পালোহি সকলো ৰৈ আছে
প্রসাদ আর পায়স দিয়া হল, শেষত ভোজর আয়োজন করেছে। ইয়ার গাঁর সকলে ভোজ খাইছে। আজি ভিডিওটো চাই কেনেকুৱা পালে বাৰু আপোনালোকে কমেন্ট বক্সত জনাব। আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ কেনেকৈনো জয় বিজয় প্ৰতিষ্ঠা কৰা হয়।